ফিক্সিংক লৈও কেইটামান সমস্যা, বিশেষকৈ নলবাৰীত এটা সমস্যা দেখা গৈছিলে। আমি এইকেইদিন নেশ্যনেল ওমেন কমিশন, ওমেন কমিশন আৰু বিভিন্ন কেন্দ্ৰীয় চৰকাৰৰ পৰীক্ষাত ফিক্সিং কেনেকৈ কৰে তাৰ বিষয়েও আমি আলাপ আলোচনা কৰিছিলোঁ। সকলোৱে এটাই উত্তৰ দিছে যে যদি ছেম জেণ্ডাৰৰ মানুহে ছেম জেণ্ডাৰক ফিক্সিং কৰে তেতিয়া তাত কোনো বাধা থাকিব নোৱাৰে। অৰ্থাৎ মহিলাই যদি মহিলাক ফিক্সিং কৰে, পুৰুষে যদি পুৰুষক ফিক্সিং কৰে, তাত আপত্তিৰ কোনো থল নাথাকে। আজি আমি ষ্টেট ওমেন কমিশন, মহিলা আয়োগ আৰু বিভিন্ন পৰীক্ষাত গ্ৰহণ কৰা ব্যৱস্থা আলি সম্পৰ্কে আজি আমি পৰ্যালোচনা কৰিলোঁ। পৰ্যালোচনাৰ অন্তত আমি এইটো সিদ্ধান্তত উপনীত হলোঁ যে মহিলাই মহিলাক ফিক্সিং কৰাত কোনো বাধা থাকিব নোৱাৰে, পুৰুষে মহিলাক ফিক্সিং কৰিব নোৱাৰে, কিন্তু মহিলাই মহিলাক ফিক্সিং কৰিব পাৰে। আজি বিভিন্নজনৰ লগত পৰামৰ্শ কৰি আমি এই বিষয়ে খবৰ ললোঁ। বিমান সেৱাত যেনেকৈ আপোনালোকে ফ্লাইটত গৈছে যে মই আপোনাক ফিক্সিং কৰিম, চোৱা চাম আপোনাৰ শৰীৰটো, আপোনাৰ আপত্তি আছে, আপুনি ফ্লাইটত নুঠিব পাৰে, কিন্তু বিনা ফিক্সিং আপুনি ফ্লাইটত উঠিব নোৱাৰে। ঠিক সেইধৰণে আমি পৰীক্ষা হলৰ বাহিৰত আপোনাক ছেম জেণ্ডাৰৰ মানুহৰ হতুৱাই আপোনাক পৰীক্ষা আমি কৰিব লাগিব। পৰীক্ষা কৰোঁতে আমি আপোনাৰ সন্মতি ল'ম, আপোনাৰ আমি সম্পূৰ্ণ আপোনাৰ প্ৰতি সৌজন্যতা আমি প্ৰকাশ কৰিম। এইবাৰ অতিৰিক্তভাৱে মহিলাক ফিক্সিং কৰাৰ সময়ত ছোৱালী পৰীক্ষাৰ্থীক ফিক্সিং কৰাৰ সময়ত বা তালাচী চলোৱাৰ সময়ত সেই পৰীক্ষা কেন্দ্ৰত অতিৰিক্তকৈ আশা কৰ্মী বা অংগনবাদী কৰ্মী উপস্থিত থাকিব, যাতে তেওঁলোকে যাতে গোটেই ব্যৱস্থাটো সৌজন্যতাৰ মাজত হৈছে সেই বিষয়ে তেওঁলোকে যাতে প্ৰমাণিত কৰিব পাৰে। মই ভাবোঁ ই আন এক বিতৰ্কৰো ওৰ পেলাব। অহা 29 তাৰিখে তৃতীয় বৰ্গৰ আৰু দুটা পৰীক্ষা দুইবেলা অনুষ্ঠিত হ'ব। যোৱাবাৰ হৈ যোৱা পৰীক্ষাৰ দৰে এইবাৰো পৰীক্ষা যাতে নিকা হয় তাৰ বাবে আমি প্ৰচেষ্টা চলাম। এষাৰ কথা ক'ব খোজোঁ। অসমত এছাম সংবাদ মাধ্যম আছে, তেওঁলোকে পৰীক্ষাটোত ক'ত ভুল আছে তাক উলিয়াবৰ কাৰণে এক প্ৰকাৰ গৱেষণা আৰম্ভ কৰে। সিদিনাখনো কুৱেশ্যন পেপাৰখন লীক হৈ গ'ল বুলি অযথা হুলস্থুল আৰম্ভ কৰিলে। 11 লাখ ল'ৰা ছোৱালীয়ে পৰীক্ষা দিছে, বহুত ছিৰিয়াছ ল'ৰা ছোৱালীয়ে পৰীক্ষা দিছে। কোনোবাই যদি সঁচাকৈয়ে কুৱেশ্যন পেপাৰখন লীক হোৱা বুলি আত্মহত্যা কৰিলেহেঁতেন নিশা, সংবাদ মাধ্যমটোৱে দায়িত্ব ল'লেহেঁতেন জানো? অসমৰ একাংশ সংবাদ মাধ্যমৰ লগত কিবা কাৰণত মোৰ আইডিঅ'লজি নিমিলে আৰু তেওঁলোকৰ লগত ৰাজনীতি আৰম্ভ কৰাৰ দিনাখনৰ পৰাই মই যুঁজ দি আছোঁ। সেইকাৰণে কেতিয়াবা মোৰ ল'ৰাকো আক্ৰমণ কৰে, মোৰ ছোৱালীকো আক্ৰমণ কৰে, মোৰ পৰিয়ালকো আক্ৰমণ কৰে, মোকো আক্ৰমণ কৰে। মই এই আক্ৰমণবিলাক আশীৰ্বাদ হিচাপে লওঁ, কাৰণ প্ৰত্যেকটো কথাত আমি এটা দায়বদ্ধতা মনত ৰাখিব লাগিব যে অসমৰ নতুন প্ৰজন্মৰ প্ৰতি আমাৰ দায়বদ্ধতা। কুৱেশ্যন পেপাৰ লীক হৈছে, আপুনি গক, যাওক, অনুসন্ধান কৰক, বিষয়টো কি বুজি চাওক, একো নকৰাকৈ ব্ৰেকিং নিউজ। যদি মই আকৌ কৈছোঁ, ৰাতিয়ে যদি কেইবাজনো ব্যক্তিয়ে যদি আত্মহত্যা কৰি পেলালেহেঁতেন, কেইবাজনো ছাত্ৰ ছাত্ৰী আত্মহত্যা কৰিলেহেঁতেন, লাষ্টততো কথাটো অসত্য বুলিয়েই প্ৰমাণ হ'ল, সত্যতাটো তাত নাথাকিল। মই সংবাদ মাধ্যমক আকৌ এবাৰ আহ্বান জনাম, আপোনালোকৰ শত্ৰু একাংশ, শব্দটো মই আকৌ কৈছোঁ, একাংশ সংবাদ মাধ্যম, আপোনালোকৰ শত্ৰু হিমন্ত বিশ্ব শৰ্মা, মোৰ লগত আপোনালোকে যুঁজক, মোক যি লিখে লিখক, অসমৰ নতুন প্ৰজন্মক আপোনালোকে তেওঁলোকৰ যি আশা আকাংক্ষা
তাক ধূলিচ্ছাদ কৰিবৰ বাবে চেষ্টা নকৰিব। এটা স্বচ্ছ আৰু নিকা পৰীক্ষা পতাৰ বাবে টেটৰ নিযুক্তিৰ পৰা আজিলৈকে মই অহৰহ সংগ্ৰাম কৰি আহিছোঁ। কিছুমান চাকৰি পোৱা ল'ৰা ছোৱালীয়ে কয়, আমিতো মেৰিটত পালোঁ। এই মেৰিটত চাকৰি দিবৰ কাৰণে টেটৰ পৰীক্ষাৰ সময়ত সেই সময়ৰ মুখ্যমন্ত্ৰীৰ সৈতে মই যুঁজিবলগীয়া হৈছিলে, দিল্লীৰ পৰা মাদানী পৰিয়ালৰ সৈতে যুঁজিবলগীয়া হৈছিলে, আৰু সৌ সিদিনা এডিআৰই পৰীক্ষাটো স্বচ্ছ কৰিবলৈ একাংশ লোকৰ সৈতে মই যুঁজিবলগীয়া হৈছে। মই আশা কৰিম যে 29 তাৰিখে আপোনালোকে ডাউনলোড কৰিবলৈ সক্ষম হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।